কাগজ কলৰ কৰ্মচাৰীলৈ ভাল খবৰ। কেবিনেট বৈঠকত চৰকাৰৰ সিদ্ধান্ত, এসপ্তাহৰ ভিতৰত কাগজ কলৰ 100 জন কৰ্মচাৰীক দিব স্থায়ী চাকৰি। মুখ্যমন্ত্ৰীৰ অধ্যক্ষতাত অনুষ্ঠিত হয় কেবিনেট বৈঠক। কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ। অসম কেবিনেটে এই সপ্তাহৰ ভিতৰত হিন্দুস্তান পেপাৰ কৰ্পৰেচন লিমিটেডৰ 2টা নিষ্ক্ৰিয় কাগজ কলৰ 100 জন শ্ৰমিক আৰু কৰ্মচাৰীক স্থায়ী চাকৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাজ্যিক কেবিনেটে তেওঁলোকৰ দৰমহা আৰু স্থায়ী চাকৰিৰ সমস্যা সমাধানৰ বাবে 308,75,00,000 টকা মুকলি কৰাৰ সিদ্ধান্ত লৈছে, যি 56 মাহৰ বাবে স্থগিত হৈ আছিল। কৰ্মচাৰীসকলৰ বাবে 570,00,000 টকাৰ এটা সাহায্য পেকেজ আগতে চুক্তি অনুসৰি সিদ্ধান্ত লোৱা হৈছিল। উল্লেখযোগ্য যে হাইলাকান্দি জিলাৰ HPCLৰ কাছাৰ কাগজ কলত উৎপাদন 2015 বন্ধ হৈছিল। আনহাতে মৰিগাঁৱৰ জাগিৰোডৰ নগাঁও কাগজ কল 2017ৰ পৰা বন্ধ হৈ আছে। দুয়োটা মিলৰ 25 কৰোৰ অধিক কৰ্মচাৰীয়ে 4 বছৰ ধৰি দৰমহা লাভ কৰা নাই। দুয়োটা মিল বন্ধ হোৱাৰ পাছত 100ৰো অধিক কৰ্মচাৰীৰ মৃত্যু হৈছে, যাৰ ভিতৰত 3জনে আত্মহত্যা কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসৱ উদযাপন সমিতি মালৈবাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালৈ ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4ৰ্থ অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভঁৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। আহক মালৈবাৰীৰ মালৈ ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।